নমস্কাৰ মই হাতটা গাহৰি মোৰ ফাৰ্মখন আৰম্ভ কৰিছিলো এখন টিঙৰ টিপালৰ তলত আৰম্ভ কৰিছিলো এ অলপ আগতে আৰু ইতিয়া মই পাই মোৰ 600 গাহৰি আছে এখন এখন মোৰ ফাৰ্ম ইয়াতে পাই মোৰ 150 ওপৰ ৰুম আছে আৰু গাহৰি পাই 600 ওপৰত আছে ৰতন গগৈ নামৰ এই ব্যক্তিজনে এখন টিপালৰ তলত মাত্ৰ 7টা গাহৰিয়ে 2016 চনত আৰম্ভ কৰিলে এখন ফাৰ্ম নিজৰ সন্তানৰ নামেৰে এই ফাৰ্মখনৰ নাম দিছিল ধুনুগুণু পিগাৰি ফাৰ্ম আজি ধুনুগুণু ফাৰ্মত গাহৰিৰ সংখ্যা 600ৰ অধিক হয় মোৰ ফাৰ্মত এতিয়া ডিউৰক হেমছা ইয়কছা আৰু লেনেছ আছে এজনী ডিউৰক 2 নম্বৰ বাৰত গাভিনী হৈছে ডিউৰকৰ মোৰ এতিয়া চাও সংখ্যা পায় 18 জনী মান আছে সেইখিনি হল ইয়কছা লাস্ট হোৱাইট ইয়কছা এই যে কষ্ট কৰিছো এতিয়া Total মোৰ চাও আছে এতিয়া বৰ্তমান 102 জনী আছে আৰু বৰ আছে মোৰ পাই 14 টামান বৰ আছে তাৰে 4টা বৰ ডিউৰক আছে হেমছায়াৰ মোৰ এতিয়া পাই 19 20 জনী মান হৈছেগে হেমছা নতুনকৈ ৰেডি কৰিছো এবো ইয়কছায়াৰ এতে এবো 2 নম্বৰ 3 নম্বৰ এনেকে গাভিনী হৈছে হৰখিনিয়ে মোৰ গাভিনী হোৱা গাহৰি আছে এবো হেমছায়াৰ আৰু ডিউৰকৰ ক্ৰছ F1 ए जनिया F1 बोर्ड আছে ক্ৰস কৰাৰ পিছতে মানে পিওৰ দুটা ক্ৰস কৰাৰ পিছতে F1 হয় এটো লেনেছ বোৰ্ড এটাই আছে বৰ লেনেছৰ এটো ইয়াৰ লেং হাইট বহুত ডাঙৰ আৰু গাহৰি ঠাণ্ডা বহুত ঠাণ্ডা পকিতে হয় এখিনিয়ে ফাৰ্ম মোৰ এয়া হকটা এতিয়া মানে মোৰ 67 জনী মানৰ লগত পোৱালি আছে Quality মানে বৰ্তমান আছে বাকি গাভিনী হৈ আছে কিমান পোৱালি আছে এতিয়া আপোনাৰ ফাৰ্ম পাই 400 ওপৰত আছে পোৱালি হয় মোৰ গাহৰি এতিয়া অসমৰ বিভিন্ন জায়গাত যায় আসলে গাহৰি পোৱালি মই নপঠাও গাহৰি বজাৰটো এনেকুৱা হয় মানে বজাৰখন ঘৰলৈ আহে গতিকে ধৰক তেখেতলোকে সবৰ ডিমান্ড থাকে আৰু যিমান ডিমান্ড আছে হিমান মই পোৱালি এতিয়ালৈকে দিব পৰা নাই গতিকে ডিমান্ডটো বেছি আৰু মই প্ৰডাকশন কৰিব পৰা নাই হিমান অনুপাতে এবো ডিউৰক বছৰেকত বিক্ৰী কৰে 1 কোটি 20 লাখ টকাৰ গাহৰি উত্তৰ লখিমপুৰৰ লামু গাঁৱৰ ৰতন গগৈ আৰু তেওঁৰ পৰিয়ালৰ কৃষ্ণ সাধনাৰ ফল এটো মই নেপালৰ পৰা আনিছিলো ইয়াৰ বিশেষ ক্ষেত্ৰ এটো ডিউৰকৰ মানে মিটৰ কোৱালিটি সবতকে মানে গাহৰি ভিতৰত ভাল ডিউৰকৰ আৰু ধৰক ডিউৰক আৰু দুই নম্বৰ কথা হলকে আমি ডিউৰক বাহিৰৰ পৰা প্ৰথম অনা ভিতৰত আমি আনিছিলো আমি তিনজন মানে আনিছিলো বিদবৰ ৰাজকৰ মন্টু সোণালা মই ইহঁতৰ পোৱালি এতিয়া মাৰ্কেটত 15000 কা চলি আছে ডিউৰকৰ গতিকে ডিউৰকৰ ৰিজাল্ট বহুত ভাল আৰু ইহঁতে মানে আৰু এটা হাতক গুণ কি আছে ইহঁতে মানে সিয়বাখন কৰে ইয়কছা বা হেমছা দানা দিয়া টাইমত খুব সিয়বাখন কৰে ইহঁতে সিয়বাখন কৰে একদম মনে মনে দানাটো খায় নিজু পকিতি মোৰ আজি জগি আছে এতিয়ালৈকে বৰ্তমান 9টা পোৱালি দিছে লাস্ট হোৱাইট ইয়কছায়াৰ তাই 13 14টা পোৱালি দিব বুলি ধৰিছো কিতাবা খুব ফুনকালে পলিখিন জগিয়া থাকে কিতাবা কিন্তু টাইম লাগে এটা পায় তাই 2 ঘন্টা মান হল পলি দি আছে কমপ্লিট হোৱা নাই পলি ধক পায় 2 3 মিনিট মই ওলাই কিন্তু কিতাবা টাইম লাগে সব টাইমত মানে সব গাহৰি একেটা টাইমতে পলি পটাপট নোলায় ৰৈ থাকিব লাগে তেনেকে মানে হেতু পলি জগা হমন আমি এটা বহি লওঁ কাপকানি লৈ মই আপোনালোকক গাহৰি যদি চিনাকি কৰিব লৈছো যিজনীয়ে নেকি মোৰ ফাৰ্মৰ ৰেকৰ্ড ভাঙিছে মোৰে নহয় মই জনাত গুটে অসমৰ ভিতৰত টাইপ ৰেকৰ্ড 1 নম্বৰত আছে 20টা পোৱালি দিছে ডিউৰক এজনী এই ডিউৰক 20টা পোৱালি বহুতে মানে মোক শুভেচ্ছাও জনাইছে মনোজ দাই ধক এই দুজনী খবৰ লৈছে 20টা পোৱালি দিয়া কাৰণে ভাল ৰেকৰ্ড কৰিছে 20টা পোৱালি ডিউৰকত ইয়াতে এখিনি পোৱালি ৰাখিছো যিখিনি নেকি F1 বুলি কয় এতিয়া মই কালাৰফুল আৰু বৰ ধুনিয়া লাগে দেখিবলৈ এনেকুৱা এই যিবোৰ ৰঙা আৰু কোলা আছে কিছুমানে পাইথান বুলি কয় আসলে এটো মোৰ পাইথান নহয় এটো ডিউৰক আৰু ইয়কছায়াৰ ক্ৰস F1 পোৱালি এখিনি মাইকি পোৱালিখিনি মই নতুন ফাৰ্মৰ কাৰণে ৰেডি কৰিছো কিমান পোৱালি আছে ইয়াতে এক্সাক্ট মই হিচাপ কৰি থোৱা নাই 18 20 টা আছে চাগে পোৱালি মানে নতুন ফাৰ্মৰ কাৰণে এখিনি ৰেডি কৰিছো 7টা গাহৰিৰ পৰা 5 বছৰত 600 গাহৰিৰে ভৰা ফাৰ্ম গঢ়ি তোলা ৰতন গগৈৰ পৰা জানো আহক সফলতাৰ আৰৰ কাহিনী মই ধৰক ৰিকভাৰী এজেন্ট হিচাপে থাকুতে মোৰ বেংকৰ যি ফিল্ড অফিচাৰ ভৰ লগত ফিল্ডত যাব লাগা তেনেকে মই এদিন মানে হঠাৎ গৈ প্লানি বিদব ৰাজকোৱা ফাৰ্মত গৈ উপস্থিত হৈছিল তে বিদব ৰাজকোৱা মোৰ ভাইটি তুল তেখেতৰ ফাৰ্মখন দেখি ভাবিলো মইও বহুত দিনৰ পৰা ভাবি আছিল কিবা এটা মই কৰিব লাগে এটা ফাৰ্মখন দেখি মই ভাবিলো মই ফাৰ্মকে কৰো তেওঁৰ লগত কথা ছটা পাতি ফাৰ্ম কৈ তেখেতৰ পৰা মই হাতটা গাহৰি আনিলো ইয়কশায়াৰ জাতৰ হাতটা পোৱালি আনিলো আনি পিলনে ফাৰ্মত বহাই লাহে লাহে যেটা হিহঁতৰ লগত মানে মই থাকি ভাবিলো যে নহয় এটোই মোৰ মানে জীৱনৰ লক্ষ্য হিচাপে মই ধক গাহৰি ফাৰ্মখনকে ধৰি ল'ব পাৰো আৰু সেই হিচাপে ভাবি মই নেক্সট বছৰত মই বিদৰ ৰাজকৰ লগতে আলোচনা কৰি হে তেতিয়া মই গাহৰি প্ৰতি হিমান মানে ধক অভিজ্ঞতা নাছিলে বিধৱা ৰাজকৰ বহুত পুৰণা ফাৰ্মাৰ তেখেতৰ পৰা মই বহুত কথা জানিলো ফোনত কথা পাতিলো লগ কৰিলো পাবিলে আমি হাৰিয়ানা গলো হাৰিয়ানা পৰা মই আকৌ 18টা গাহৰি আনিলো তেনেকৈ হে 18টা গাহৰি হে মোৰ আৰম্ভণি তাৰ পৰা মই পৰ্যায়ক্ৰমে ধক নিজৰ গাহৰি ৰাখি বহাই গৈ আছো আৰু লগতে ধক মই ফাৰ্মৰ সংখ্যা বহাই গৈছো ফাৰ্ম বৰ্তমান মোৰ ধক হে 600ৰ ওপৰত গাহৰি আছে পায় ধৰক ইনকমও যথেষ্ট হৈছে মোৰ ধৰক মোৰ লগতে 8টা পৰিয়াল চলি আছে মই নিজে ধুনিয়াকে চলি আছো কিমান গাহৰি কিমান পায় এতিয়া মানে আপুনি বছৰ মোৰ কবলে গলে এতিয়া মোৰ আজি অলপ দিন আগতে মই হিচাপ এটা কৰিছিলো তুলমুলকে ধৰক টাৰ্ণঅভাৰ 1 কোটি 20 লাখৰ ওপৰত হৈছিল অভাৱনীয় হয় এখিনি মই চিন্তা কৰা নাছিলো কিন্তু তেনেকৈ মই ভাবিছো আৰু লগৰ ধৰ আৰু অলপ মানে কি মই ফাৰ্মখন বহাব পাৰো নি বুলি মই নতুনকৈ আকৌ মানে ফাৰ্মৰ কাৰণে নতুন এটা প্লেচ ঠিক কৰি পেলানি মাটি চিটি তোলা আৰম্ভ কৰিছো লগতে মই আৰু এটা মানে ধৰক এটা কথা বতৰা পাতি আছো গাহৰি ধৰ মাংস হুকান পেকেজিং কৰিব পাৰি নেকি এখিনি কথা বতৰা হৈ গৈছে মেচিন চিষ্টেমৰ কথা হৈ গৈছে খুব ফোনকালে ধৰক মই গাহৰি পেকেজিঙৰ ব্যৱস্থাটো কৰিম বুলি মনতে ভাবিছো এতিয়া কি কি জাতৰ গাহৰি আছে মোৰ ওচৰত আছে এতিয়া আপোনাৰ হেমশ্বায়াৰ ইয়ৰ্কশ্বায়াৰ ডিউৰক লেনেসো বোৰটা আছে এনেকৈ মানে F1 আছে তেনেকৈ ধৰ গাহৰি হিকিটা বিধ আছে আৰু এটা কথা আপোনাক সুধো যে আপুনি যে গাহৰি যে বিধি পায় বা কাৰবাৰ দেখা যায় যে গাহৰি ফাৰ্ম খুলে আপোন আইডিয়া হৈ থাকে হয় এই দুটা বিধি পোৱা নাইকিয়া হয় এই দুটা কাৰণত কি পাৰ্থক্য দেখা আপুনি মানে কথা হল কি বহুতে ধৰক দেখাক দেখি ফাৰ্ম কৰিব হয় কিন্তু ফাৰ্মৰ প্ৰতি যিখিনি যত্ন লব লগিয়া হয় সেইখিনি কৰিব নাই ফাৰ্ম এখন কৰিব গলে এনেকুৱা নহয় যে মই কাবাক দেখি আনিলো মোৰ পইচা আছে ফাৰ্মখন আৰম্ভ কৰিলো কাবাক চাবলিলো হেতু নহয় আপুনি যিমানে পইচা নাথাকক বা যিমানে আপুনি মানুহ লাগ ফার্মত যদি আপুনি যদি নিজে যদি উত্তপ্তভাৱে জড়িত হৈ নাথাকে তেল হেখন ফাৰ্ম মই সাকসেসফুল হ'ব বুলি দেখাব কিয়নো যিমানে মোৰ ফাৰ্মত এতিয়া 8টা পৰিয়াল আছে 8জন মানুহে কাম কৰি আছে সদায় মানুহ কাম কৰি ভাগ লাগে তেখেতলোকো ভাগ লাগে ধৰক তেখেত দানা পানী দিয়া টাইমত সদায় নিজেই মানে তদাৰক কৰিব লাগে তেখেতৰ কেতিয়াবা এনেকুৱা হয় যে এই সদায় গোবৰ পেলাই পেলাই আমনি লগা দানাখিনি গোবৰৰ ওপৰতে দিলে লোকচানটো মোৰ হ'ল আৰু ধৰক কাম কৰা মানুহজনক মই কেলে দুখ দিব নোৱাৰোঁ তেখেতলোকে সদায় একেটা কাম কৰি গোবৰ পেলাই ফাৰ্মত লাগি আমনি লাগে তেখেতক লৰালৰি চিটত দিয়ে কিন্তু ধৰক মালিক যদি হয় নিজে যদি কাম কৰে তেতিয়া আপুনি সদায় গাহৰি ফাৰ্মখনৰ মানে কোনটো গাহৰি বেমাৰ হৈছে কোনটো গাহৰি ভৰিত ডুব পাইছে কোনটো গাহৰি পোক দিছে আপোনাৰ চকুত মানে পটককৈ পৰিব গতিকে আপুনি অকল পইচা দিয়ে গাহৰি ফাৰ্মখন চলাম বুলি নাভাবি আপুনি হাতে কামে কৰি যাওক নিশ্চয় আপুনি সফলতা অৰ্জন কৰিব পাৰিব আৰু এটা কথা মই আপোনাক সুধিছো যে গাহৰি ফাৰ্ম এখন যেতিয়া কৰিবলৈ যায় তো প্ৰাথমিক কথা কিছুমান বহুত দৰকাৰী আপুনি যিকিটা কথা ক'লে এইকিটা কথাটো দৰকাৰী তো আপুনি ভাবে যে কোনটা কথা মানি চলিব যে গাহৰি ফাৰ্মখনত দুপটুপে গাহৰি বাঢ়ি যাব আৰু আপুনি আকৌ এটা প্ৰথম কথা হ'ল কি গাহৰি ফাৰ্ম এখন আমি কৰিবলৈ যদি যাওঁ তেতিয়া হলে আপুনি প্ৰথম জায়গাটো সিলেকশন কৰিব লাগিব এনেকুৱা জায়গা আমাৰ আগতে ধৰক আমি সৰুপা পুহিছো গাহৰি পুহিছো ঘৰ একদম সুকত মানে বাহৰ তলত সেচুক জায়গা এখন মানে পেলনীয়া জায়গা এখন গাহৰি পু কিন্তু তেনেকৈ নহয় গাহৰি ফাৰ্ম এখন আপুনি কৰক ৰ'দ ঘাই ওখ পানী জমা নোহোৱা ওখ জায়গাত কৰক বাৰ মাহে যাতে ৰ'দ পৰি থাকে ফাৰ্মখনত আৰু ধৰক আপোনাৰ বতাহ চলাচল কৰা সুবিধা হ'ব লাগে ৰাস্তা ঘাট মানে ঠিক হ'ব লাগে আৰু লাইন আনি লাইনৰ ব্যৱস্থাটো হ'ব লাগে সেইখিনি যদি আপুনি কৰিব পাৰে আৰু ধৰক ফাৰ্ম সাফ চিকুণটো এটা মেইন কথা ফাৰ্মখন যদি আপুনি যদি ৰেগুলাৰ সফা কৰিব পাৰে আৰু ধৰক হিহঁতৰ বায়ো সিকিউৰিটিটো মেইনটেইন কৰিব পাৰে তেতিয়া হলে ফাৰ্মত আপুনি উপকৃত হ'ব পাৰিব গাহৰি ফাৰ্মত ধৰক ৰিস্ক আছে বেমাৰ আজাৰ আছে যদি আপুনি আৰু সেই ৰিস্কটো কিন্তু আপুনি ল'ব পাৰিব লাগিব কোনখিনি সমস্যা এজন গাহৰি পালকে যেতিয়া গাহৰি ফাৰ্মখন ডাঙৰ কৰিবলৈ যায় কোনখিনি সমস্যা সন্মুখীন হ'বলগীয়া হয় যিখিনি আপুনি হৈছে প্ৰথম কথা হ'ল আপুনি ব্ৰীডটো ভালকৈ সিলেকশন কৰি লওক যদি আপুনি প্ৰথমতে যদি ব্ৰীডটো আনিব যায় গাহৰিখিনি আনিব যায় যে তাত যদি আপুনি ধৰক ব্ৰীডটো পছন্দ কৰাত যদি অসুবিধা হয় বা মানে ভুল ব্ৰীড বা ইনব্ৰীডিং ব্ৰীড যদি আহে তেতিয়া আপোনাৰ অসুবিধা হ'ব দুই নম্বৰ মাক বা ব্ৰীডখিনি চিনাকি কৰাৰ পিছত আপোনাৰ জায়গাডোখৰ চিনাকি ভালদৰে ধৰক যিখিনি পোৱালিৰ পৰা যিখিনি যত্ন ল'ব লাগে সেইখিনি যদি ভালকৈ কৰিব পৰা যায় তেতিয়াহ'লে আপুনি নিশ্চয় উপকৃত হ'ব আৰু মেইনলি মই এই কথা সুধিছোঁ যে সমস্যা যিটো হয় যে এজন গাহৰি পালক হিচাপে আপুনি যেতিয়া ফাৰ্মখন ডাঙৰ কৰি আহিছিলে যিকেইটা সমস্যা মোকাবিলা কৰিবলগীয়া হয় কোনকেইটা সমস্যা সন্মুখত আহে প্ৰথম সমস্যা হল কি হল গাহৰি ফাৰ্ম এখন যেটা আমি কৰিবলৈ যাওঁ আমি এটা নিৰ্দিষ্ট মানে ধৰক বহুত মুখত শুনো যে ইমানটা গাহৰি পুহিলো ইমানখিনি টকা প্ৰফিট হল ধৰ এটা গাহৰি পুহিলো ধৰ হিচাপটা মোটামুটি কৰিলে এটা 6000 কে 6000 ধৰ হেই হিচাপ কৰিবলৈ আমি এটা মোটামুটি পইচা এটা অংক কৰো কিন্তু হেতু অংকৰে আসলে ফলবিত হ'ব নোৱাৰে তাৰ মাজতে বহুতখিনি সমস্যা থাকি যায় সেইখিনি সমস্যাখিনি কেনেকৈ কৰিব তো এজন মানুহে এটা গাহৰি আনিলে 6000 কা আনিলে 5টা গাহৰি 65,000 টকা গাহৰি আনিলে কি হিচাপ কৰিলে মই আকৌ সেই গাহৰি প্ৰতিটো পৰা 6000 30,000 কা প্ৰফিট পাম কিন্তু তেনে ধৰণে মানে ফলবিত নহয় কিন্তু তেওঁ পইচাটো খৰচ কৰিছে লগতে তেখেতৰ বেমাৰ আজাৰখিনি গাহৰিখিনি যিখিনি কৰিবলৈ সেইখিনি জ্ঞানটো থাকিব লাগিব তেখেতে ধক সময়মতে দানা দিয়া দানা ম্যানেজমেন্টখিনি ভাল হ'ব লাগিব সাফ চিকুণ হ'ব লাগিব গুটেখিনি তেওঁ অংকখিনি যদি কৰি হাতে পাছে মিলা তেতিয়ালে তেওঁ এজনী গাহৰি পৰা ধক যথেষ্টখিনি উপকৃত হ'ব পাৰে আৰু এটা কথা এখন গাহৰি ফাৰ্ম কৰিব কাৰণে যিমানে টকা যিমান সৰু বা ডাঙৰ কক যিমান টকাৰে খৰচ কক তেখেতৰ কিন্তু মূলধনটো উলাবলৈ প্ৰায় 24 মাহ সময় লাগে এক বছৰ যদি বহুতে ভাবে এক বছৰ গাহৰি লৈ নেক্সট বছৰ প্ৰফিট হয় মানে 24 মাহ তেওঁ অকল খোৱাব লাগিব গাহৰিখিনি যিমান মানে অকল তাৰ পৰা এটকা ইনকাম নহয় সিহঁতক খোৱাব লাগিব সিহঁতৰ মানে দানাৰ পৰা ধৰি দৰবা সকলো 24 মাহৰ পিছৰ পৰা লাহে লাহে আপোনাৰ ইনকামৰ মুখ দেখিব কিন্তু আপোনালোকে যদি 24 মাহৰ পিছতো যদি গাহৰি আকৌ সংখ্যা বঢ়াই গৈ যায় ধৰ 5টা বা যদি 10টা লৈ যায় তেতিয়া হলে আকৌ আপোনাৰ তেতিয়া আকৌ ইনকামটো মানে অলপ লাহে লাহে আপোনাৰ ইনকামটো হৈ থাকিব ফাৰ্মত গাহৰি হুমাই থাকিব কিন্তু প্ৰফিটটো মানে লাহে লাহে দেখিব তেতিয়া ডেফিনেটলি আপোনাৰ প্ৰফিট আছে ধৰ 5টা বা 10টা গাহৰি খোৱালে নানাটো সংখ্যা বাঢ়ি গ'ল পইচা ভৱিষ্যতলৈ আপোনাৰ হেতু বেছি ফল দিব কিন্তু যদি আপুনি একেবাৰে যে প্ৰফিটটো বিচাৰে তেতিয়া নাই আৰু বহুতে কাৰণে এই দুবছৰ এবছৰ কাৰণে প্ৰফিটটো নাপায় গাহৰি ফাৰ্মখন এৰি দিয়ে কি লক্ষ্য আছে এতিয়া গাহৰি ফাৰ্মখন কিমান ডাঙৰ কৰা আপোনাৰ লক্ষ্য ভৱিষ্যতৰ লক্ষ্যটো বহুতখিনি আছে ফাৰ্ম ডাঙৰ কৰিবলৈ মন আছে ইয়াৰ মাজতে ধক মই অকল ময়ে নহয় মোৰ লগত আৰু কিছুমান উঠি অহা যুৱ প্ৰজন্মক মানে মই এই ফাৰ্মত আকৰ্ষিত কৰিব বিচাৰোঁ গতিকে তেনকা মই স্কিনো ব্যৱস্থা কৰিছোঁ বহুত কিজন লৰাক তেনেকে মই গাহৰি দিছোঁ আৰু তেখেতলোকে ভগৱানে নকক ভৱিষ্যতে যদি মোৰ ফাৰ্মত যদি কিবা হয় মই তেখেতলোকৰ পৰা নিশ্চয় সহায় পাম বুলি আশা কৰিছোঁ